Hi guys, welcome back to my YouTube channel Coaching Zone. বন্ধুসকল আজি আমি আপোনালোকৰ সৈতে উন্নতি ম্যাথছৰ ভিডিও আগবঢ়াই লৈছো আৰু আজি আমি এই ভিডিওটো ডিসকাস কৰিম ক্লাস 8 ম্যাথছ টেক্সটবুকৰ 9.1 অনুশীলনীৰ 7 নম্বৰৰ শেষৰ পাৰ্টি। ইয়াৰ আগতে ইতিমধ্যে আমি ইয়াৰ 6টা পাৰ্টৰ যিমান কেইটা অংক আছে গোটেইখিনি সমাধান কৰিছো আৰু আজি আমি এই যেটো পাৰ্ট আছে এই পাৰ্টৰ আমাৰ শেষৰ 3টা অংক আমি সমাধান কৰিবলৈ চেষ্টা কৰিম। যেটো আমাৰ শেষৰ নম্বৰ আছে তাৰ আমাৰ শেষৰ 3টা অংক আমি সমাধান কৰিম। গতিকে আচলতে আমি কেনেকৈ ধৰণে সমাধান কৰিব পাৰি চাই লওঁ আৰু অংককেইটা আমি অতি ভালদৰে বুজি লওঁ। গতিকে আমাৰ শেষৰ আমাৰ আছিল 6 নম্বৰ অংককেইটা, তাৰ আমি 3টা অংক আমি ইতিমধ্যে সমাধান কৰিছো আৰু আজি আমি 4 নম্বৰ 5 নম্বৰ 6 নম্বৰ এই 3টা অংক আমি ইয়াত সমাধান কৰিবলৈ চেষ্টা কৰিম। গতিকে আমাৰ 4 নম্বৰ যেটো প্ৰথমটো আছে এটো এনেকৈ ধৰণে দিয়া আছে, এটো প্ৰথমতে ইয়াত লিখি লৈছো say 2/3 x to the power 4 y to the power 3 plus 4/9 x y to the power 3 whole into 1/4 minus 1/6 x to the power 4 y to the power 3 আৰু এতিয়া আমি ইয়াত কি কৰিব লাগিব প্ৰথমতে আমাৰ 1/4 লগত আমাৰ 15 মিটাৰ থকা হানি আমি পূৰণ কৰিব লাগিব। মানে এইখিনি আমি প্ৰথমতে ইয়াত পাতি লৈছো আৰু আমাৰ ইয়াত যেটো 1/6 x to the power 4 y to the power 3 আছে হেতু বিক হৈ থাকিব। এটা আমি ইয়াত এটো কটাকাটি কৰি দিব পাৰো, আমাৰ 2/4 ক দুবাৰ কটাকাটি যাব, ঠিক তেনে ধৰণে 4/4 ক কটাকাটি যাব। আলটিমেটলি আমাৰ ইয়াত ৰৈ যাব, আমাৰ যেখিনি ৰৈ যাব সেখিনি আমি ইয়াত পূৰণ কৰিম, যেনে ধৰণে আমাৰ ইয়াত ৰৈ যাব 3 × 6 আৰু আমাৰ উপৰ 1 থাকিব আৰু x to the power 4 y to the power 3 ইয়াত ৰৈ যাব। ঠিক তেনেকৈ ধৰণে আমাৰ এইটো বন্ধনীৰ ক্ষেত্ৰত আমাৰ ইয়াত 4/4 কটাকটি গৈছিল, গতিকে তলত ৰৈছিল 9 আৰু ওপৰত আছিল 1 আৰু ইয়াত আমাৰ x y to the power 3 আমাৰ ৰৈ যাব। তাৰপিছত আমাৰ -1/6 x to the power 4 y to the power 3 আমাৰ ইয়াত থাকিব। তাৰপিছত এতিয়া আমি কি দেখিবলৈ পাইছো যে আমাৰ 1/6 x to the power 4 y to the power 3 দুটা আছে, এটা প্লাস এটা মাইনাস আছে, গতিকে দুটা ইয়াত কটাকটি যাব আৰু আমাৰ ইয়াত ৰৈ যাব 1/9 x y to the power 3। গতিকে আমাৰ এইটো আছিল ইয়াৰ এনসাৰ। তাৰপিছত আমাৰ যেটো নেক্সট আছে আমাৰ আজি 2 নম্বৰ আৰু আমাৰ চেপ্টাৰটো থকা 5 নম্বৰ যেটো অংক সাইডৰ, মানে সেইটো এনেকৈ ধৰণে দিছে প্ৰথমতে আমি ইয়াত লিখি লৈছো y to the power 3 into 4y plus 5 whole minus 2y plus 1 whole y to the power 3 plus 2y plus 1। গতিকে আমি ইয়াত প্ৰথমতে y to the power যেটো আমাৰ 3 আছে তাৰ লগত আমাৰ প্ৰথম বন্ধনীৰ পূৰণ কৰিছো, গতিকে আমাৰ ইয়াত আহিব 4y to the power 4 আৰু আমাৰ ইয়াত আহিব প্লাস 5y to the power 3। গতিকে তাৰপিছত আমাৰ নেক্সট আকৌ এইখিনি পূৰণ কৰিম। এইখিনি পূৰণ কৰিবলৈ হ'লে আমি কি কৰিব লাগিব 2y লগত প্ৰথমতে বন্ধনীৰ পূৰণ কৰিম, গতিকে এইটো আহিব আমাৰ 2y to the power 4। তাৰপিছত আমাৰ আকৌ এইখিনি পৰা আহিব আমাৰ 4y to the power 3 পূৰণ কৰিলে, তাৰপিছত আমাৰ এইটো আহিব জিৰ'টাৰ লগত পূৰণ কৰিম, গতিকে আমাৰ ইয়াত 2y ৰৈ যাব। তাৰপিছত আকৌ আমি এইখিনি আমি কি কৰিম বন্ধনীৰ ভিতৰত ৰাখিছোঁ কাৰণ আমাৰ ইয়াত আৰু এটা আছে, গতিকে এইটো আমি কি কৰিম প্লাস চিন দিকে আমি এইখিনি পূৰণ কৰিম আৰু আমি যেহেতু জানো এইখিনি গোটেইখিনি একৰ লগত পূৰণ হৈছে, গতিকে যেনেকৈ আছে তেনেকৈ ইয়াত আমাৰ ৰৈ যাব। আমি গোটেইখিনি ইয়াত কুটিল বন্ধনীৰ ভিতৰত ৰাখিছোঁ আৰু এতিয়া আমি কি কৰিম আমাৰ যেখিনি বন্ধনী আছে বন্ধনীখিনি আমি উঠাবলৈ চেষ্টা কৰিম। গতিকে প্ৰথম জোৰৰ ক্ষেত্ৰত আমি প্ৰথমতে একেই দেখি দিম আৰু আমাৰ কুটিল বন্ধনীৰ ভিতৰত যেখিনি আমাৰ বন্ধনী আছে প্ৰথমতে সেই বন্ধনীখিনি আমি ইয়াত উঠাই ল'ম, গতিকে ইয়াতো মাইনাছ ডাল থাকিব। গতিকে কুটিল বন্ধনীৰ ভিতৰত থকা আমাৰ বন্ধনীখিনিহে উঠাম, গতিকে ইয়াৰ ফালে প্লাছ চিন আছে, গতিকে যেনেকুৱা আছে তেনেকুৱা ধৰণে ৰৈ যাব। তাৰপিছত আকৌ এযোৰ বন্ধনীৰ সন্মুখত আমাৰ প্লাছ চিন আছে, গতিকে যেনেকুৱা ধৰণে আছে আমাৰ তেনেকুৱা ধৰণে ইয়াত ৰৈ যাব। গতিকে তাৰপিছত এতিয়া আমাৰ এযোৰ বন্ধনীৰ সন্মুখত প্লাছ চিন আছে, গতিকে যেনেকুৱা ধৰণে চিন আছে তেনেকুৱা ধৰণে ৰৈ যাব আৰু আমাৰ যিযোৰ কুটিল বন্ধনীৰ ভিতৰত আছে তাৰ আগফালে আমাৰ কি আছে যিহেতু প্লাছ চিন আছে আগফালে, গতিকে আমাৰ কি হ'ব গোটেইকেইডাল চিন আমাৰ বহুত দলি হৈ যাব, গতিকে প্লাছ থাকিলে মাইনাছ আৰু মাইনাছ থাকিলে প্লাছ। গতিকে এনেকুৱা ধৰণে আমাৰ গোটেইখিনি পাতি লোৱাৰ পিছত এতিয়া আমি দেখিবলৈ পাইছোঁ যে ইয়াত আমাৰ কেইটামান একে আছে, একে চলক থকা আছে, গতিকে সেইখিনি আমি একেলগে লিখি লৈছোঁ, যেনেকৈ আমাৰ 4y to the power 4 minus 2y to the power 4, তাৰপিছত আমাৰ প্লাস 5y to the power 3 আৰু এটা আমাৰ y to the power 3 থকা আছে, সেইটো হ'ল আমাৰ মাইনাছ 4y to the power 3 আৰু আমাৰ আছে এটা মাইনাছ y to the power 3, গতিকে সেইকেইটা একেলগে লিখি লৈছোঁ। তাৰপিছত আকৌ আমাৰ এই বাকীখিনি যিখিনি ৰৈ গ'ল সেইখিনি আমি ইয়াত লিখি কৈছো তাৰপিছত এতিয়া আমাৰ এখিনি সমাধান কৰিম গতিকে আমাৰ প্ৰথমতে আহিব আমাৰ 4y to the power 4 পৰা 2y to the power 4 minus উলিয়াম 2y to the power 4 থাকে তাৰপিছত আমাৰ এখিনি আমাৰ কি হ'ব প্লাস 5y to the power 3 আৰু minus 5y to the power 3 আৰু তাৰপিছত এতিয়া আমি কি কৰিব পাৰো ইয়াত আমাৰ বাকি যেখিনি ৰুল সেইখিনি আমাৰ সিকুৱেন্সলি মিলাই লৈছো তাৰপিছত এতিয়া আমাৰ এটো প্লাস 5y to the power 3 আৰু minus 5y to the power 2 কথা কৈছো আলটিমেটলি আমাৰ হৈ গ'ল 2y to the power 4 minus 2y to the power 2 minus 2y minus 1 গতিকে এটো ছিল আমাৰ ইয়াৰ आंसर তাৰপিছত আমাৰ যিটো নেক্সট আমাৰ আজিৰ অংকটো আৰু এই অনুশীলনৰ শেষৰ অংক হ'ল আমাৰ 6 নম্বৰ অংক আমাৰ 46 নম্বৰ যেটো অংক আছে সেইটো আমি পঢ়াতে পাতি লৈছো Particularly when I got 100 results, 1.2L minus 2.5M whole into 2.5L plus 0.2M plus 1.2 whole plus 0.06M plus 7M. Today I am going to do this. I am going to do this. 1.2 L logo 0.2M पूर्ण करेले होबो आमार 0.24LM आर आमार 1.2 L logo आमार 1.2 पूर्ण करेले होबो आमार 1.44L ताबिसुर आमार एखिनि मे बन्धनि भितर राखि दिसु ताबिसुर माइनस एखिनि आखौ मे 2.5M logo एखिनि पूर्ण करिम गते एखिनि प्रथम तो होबो आमार 6.25LM ताबिसुर आमार 2.5M logo 2m पूरण करिले होबो 0.5m स्क्वायर आरो ट्राइबसद आमार 2.5m ৰ লগত आमार 1.2 पूरण करिले होबो आमार 3m ट्राइबसद आमार बाकी जेखिनि আছে সেইখিনি মই তেনে কোৱা ধৰণে ৰাখি দিছো ट्राइबसद এতিয়া আমি ইয়াৰ বন্ধনে গটে কি ডাল আমি উঠাই দিম গলিকে আমাৰ প্ৰথমটো হৰমাৰ প্লাস চিন আছে গলিকে যেনেকৈ আছে তেনেকৈ থাকি যাব কিন্তু আমাৰ দ্বিতীয়টোৰ হৰমাত মাইনাস চিন আছে গলিকে চিন কিডাল পৰিৱৰ্তন হ'ব প্লাস মাইনাস মাইনাস আকৌ প্লাস মাইনাস মাইনাস আকৌ প্লাস মাইনাস মাইনাস তাৰ পিছত আমাৰ 0.06l plus 7m তাৰপিছত এতিয়া আমি এখিনি মিলাই লম যেকিটা চলক একেই আছে সেই চলক কিটা টকাকৈ আমি মিলাই লম মিলাইলৰ পাছত এতিয়া আমি এখিনি যোগ বিয়োগখিনি কৰিম গৰিকে আমাৰ ইয়াত 28l স্কয়াৰ ৰৈ যাব কিন্তু আমাৰ প্লাস 0.2lm আৰু minus 6.25lm হৰ পৰা আমাৰ আহিব minus 6.0lm তাৰপিছত আকৌ আমাৰ বাকিখিনি পৰা আহিব ইয়াত 1.44l আৰু 0.06l পৰা আহিব 1.5l তাৰপিছত নামিব আমাৰ 0.5m স্কয়াৰ আৰু প্লাস 4m গতিকে বন্ধুসকল এইটো আছিল আমাৰ এইটো অংকৰ সমাধান গতিকে আখৰাইছো আজি ৰেকিটা অংক আপোনালোক অতি ভালদৰে বুজি পালে ইয়াৰ পিছত আমাৰ 9.9 নহলেন অংকটা আপোনালোকৰ ওচৰলৈ অতি সোনকালে আগবঢ়াই লৈ আহি আছো যদি এই ভিডিওটো চাই ভাল লাগিল তেন্তে প্লিজ ভিডিওটো লাইক কৰি দিবলৈ নাপাহৰিব আৰু যদি এই টেলিভিছন চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব ভিডিওটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বি এলাৰ্ট টু সেভ